আজি কাতি বিহু। কাতি বিহু মানে সম্ভাৱনাৰ সময়, কাতি বিহু মানে ভৰুণ পথাৰৰ সপোন, কাতিৰ গেৰধৰা ধাননি আঘোণত হ'ব সোণোৱালী। কাতিৰ উদং ভঁৰাল মাঘত সোণগুটিৰে ভৰাৰ সপোন, এয়াই কাতি বিহু। উদং ভঁৰাল হৰাই পেলোৱাৰ সপোন সমৃদ্ধ কৰাৰ মাহ, কাতিৰ গেৰধৰা খেতিডৰালৈ হেঁপাহ পলুৱাই চোৱাৰ মাহ। অসমীয়াই আহিন আৰু কাতিৰ সংক্ৰান্তিৰ দিনটো পালন কৰে কাতি বিহুৰূপে। পথাৰখনক লৈয়ে জীয়াই থাকিব খোজা অসমীয়াই তুলসীৰ তলত জ্বলালে হেঁপাহৰ চাকি গছি। ভঁৰাল ঘৰৰ সন্মুখতো জ্বলি উঠিল এগছি আশাৰ বন্তি। সেউজীয়া পথাৰখন সোণোৱালী হোৱাৰ আশাৰেই পথাৰতো জ্বলি উঠিল আশাৰ বন্তি গছি। ঠায়ে ঠায়ে আকৌ পথাৰ পোহৰ হ'ব আকাশবন্তিৰ পোহৰেৰে। আকাশবন্তিৰ পোহৰত খেতিলৈ অহা পোক পৰুৱা বিনাশ হওক, এয়াই কামনা প্ৰতিজন অসমীয়াৰ। ঠায়ে ঠায়ে অৱশ্যে নিয়ম বেলেগ, কিন্তু পথাৰ ভৰাৰ কামনাৰে জ্বলোৱা বন্তি গছিৰ আৱেগ একেখিনিয়েই। এই সময়ত ভঁৰালৰ ধান প্ৰায় উদং, নতুন শালি ধানডৰা চপাবলৈও বহু সময় বাকী। অভাৱ অনাটনেৰে ভৰা এই সময়খিনিৰ বাবেই কাতি বিহুক কঙালী বিহু বুলিও কোৱা হয়। গধূলি তুলসীৰ তলত পদূলিমুখত চাকি গছি জ্বলাই সকলোৱে লক্ষ্মীক ঘৰলৈ আদৰে। কিন্তু এইবাৰ যেন ঠায়ে ঠায়ে বিহুটোৰ চাকি গছিও সম্ভাৱনাৰ নহল। নাৰায়ণপুৰত বানে ধোৱা পথাৰত খেতি নাই, বালিয়ে পুতি পেলালে সকলো। তিতাবৰতো শুকান চৰণীয়া পথাৰ, বালিয়ে পুতি পেলালে হেঁপাহৰ পথাৰখন। লক্ষ্মীক আদৰিবলৈ পথাৰত গেৰ ধৰা ধানমুঠিয়েই নাই, তেনেহলে বিহু কাৰ বাবে? কিন্তু তাৰ পাছতো চাকি গুচি জ্বলাব। মাজুলী, তেজপুৰ, মৰিগাঁওকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কাতিৰ চাকি গুচি জ্বলি উঠিছে। কাতি মাহৰ শুভ সন্ধিয়াত জ্বলি উঠিছে তুলসীৰ তলৰ আশাৰ চাকি। পথাৰতো জ্বলি উঠিল সোণগুটিক আদৰণি জনোৱা আকাশবন্তি। কৃষিজীৱী ৰাইজৰ সপোনবোৰ সোণগুটিৰ ৰঙেৰে ৰঙিয়াল হওক। উৰ্বৰা হৈ পৰক হেঁপাহৰ পথাৰ, ভৰি পৰক প্ৰায় উদং হৈ পৰা প্ৰতিটো ভঁৰাল। কাতি বিহু সম্ভাৱনাৰ হওক। নিউজ ডেস্ক রিপোর্ট, প্রথম খবর।